নমস্কাৰ, মই ভাস্কৰ জ্যোতি বৰাই আপোনালোক সকলোকে আঁৰৰ কথালৈ স্বাগতম জনাইছোঁ। প্ৰশান্ত কিশোৰে ৰাজনৈতিক দল গঠন কৰিব, নিৰ্বাচনী ৰণকৌশল বিশেষজ্ঞ প্ৰশান্ত কিশোৰে নিজাববীয়াকৈ ৰাজনৈতিক দল গঠন কৰাৰ ইংগিত দিয়াৰ লগে লগে দেশৰ ৰাজনৈতিক মহলত ব্যাপক চৰ্চা হৈছে। কাৰণ 2014 লোকসভা নিৰ্বাচনৰ পৰা বৰ্তমান সময়লৈকে প্ৰশান্ত কিশোৰে যি নিৰ্বাচনী সমীকৰণ চলাইছিলে, যাৰ হৈ নিৰ্বাচনী কৌশল যুগুত কৰিছিলে, মাত্ৰ এটা নিৰ্বাচনৰ বাহিৰে সকলোতে প্ৰশান্ত কিশোৰে সফলতা লাভ কৰিছে। কেৱল দেশতে নহয়, আন্তৰ্জাতিক পৰ্যায়তো প্ৰশান্ত কিশোৰৰ নিৰ্বাচনী ৰণকৌশল বিশেষজ্ঞ হিচাপে বিশেষ খ্যাতি আছে। আৰু কেইদিনমান পূৰ্বে প্ৰশান্ত কিশোৰে কংগ্ৰেছৰ সৈতে কথা পাতিছিলে, কংগ্ৰেছক তেওঁ বিশেষ সূত্ৰ আগবঢ়াইছিলে আৰু কংগ্ৰেছত তেওঁ যোগদান কৰাৰ সম্ভাৱনা প্ৰায় প্ৰকট হৈ পৰিছিল। যদিও তেওঁ আগবঢ়োৱা সমাধান সূত্ৰ, কংগ্ৰেছৰ এক সমস্যাৰ পৰা, সংকটৰ পৰা উদ্ধাৰ পোৱাৰ যি সূত্ৰ আগবঢ়াইছিলে তাক কংগ্ৰেছে গ্ৰহণ নকৰিলে। তাৰ লগে লগে প্ৰশান্ত কিশোৰ কংগ্ৰেছৰ লগত সংযুক্ত হৈ থকা সম্ভাৱনাও শেষ হৈ পৰিল। কিন্তু তাৰ পিছত কালি প্ৰশান্ত কিশোৰে এটা ইংগিত দিলে যে তেওঁ সুশাসনৰ ওপৰত ভিত্তি কৰি এক ৰাজনৈতিক দল গঠন কৰিব পাৰে। প্ৰশান্ত কিশোৰৰ এই ইংগিতৰ পিছতে দেশজুৰি ব্যাপক চৰ্চা হৈছে। তাৰ পিছত আকৌ প্ৰশান্ত কিশোৰৰ ফালৰ পৰা ইংগিত আহিছে যে তেওঁ গৃহৰাজ্য বিহাৰৰ পৰাই ৰাজনীতি আৰম্ভ কৰিব পাৰে। অৰ্থাৎ প্ৰশান্ত কিশোৰে নতুন ৰাজনৈতিক দল গঠন কৰাৰ সম্ভাৱনা আছে, প্ৰায় নিশ্চিত হৈ পৰিছে। আৰু এই নতুন ৰাজনৈতিক দল তেওঁ নিজ ৰাজ্য বিহাৰৰ পৰা কৰিব পাৰে। প্ৰশান্ত কিশোৰ আৰু 2014ৰ পৰা বৰ্তমানলৈকে আমাৰ দেশৰ নিৰ্বাচনী ৰাজনীতি এক প্ৰকাৰ ওতঃপ্ৰোতভাৱে জড়িত বুলি ক'লেও ভুল কোৱা নহ'ব। যোৱা 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনতহে প্ৰশান্ত কিশোৰৰ প্ৰতিষ্ঠান জড়িত হোৱা নাছিলে। তাৰ বাহিৰেও কিন্তু কেৱল নিৰ্বাচনী ৰণকৌশল যুগুত কৰাই নহয়, সামগ্ৰিকভাৱে নিৰ্বাচনী ৰাজনীতিৰ সকলোবোৰ দিশেই তেওঁ তন্নতন্নকৈ তেওঁৰ সংস্থাৰ দ্বাৰা সমীক্ষা চলাই আহিছে। এতিয়া প্ৰশান্ত কিশোৰে যদি বিহাৰৰ পৰা সংসদীয় ৰাজনীতি আৰম্ভ কৰে, কিয় তেওঁ বিহাৰ বাছি ল'লে? হয়, বিহাৰ তেওঁ গৃহৰাজ্য আৰু সেইকাৰণে তেওঁ বিহাৰ বাছি ল'লে। গৃহৰাজ্যৰ পৰাই স্বাভাৱিকতে ৰাজনীতি আৰম্ভ কৰিব লাগিব, ইয়াৰ ৰাজনীতিৰ প্ৰাথমিক ধাৰণা, ইয়াৰ কোনো অস্বাভাৱিকতা নাই। কিন্তু প্ৰশান্ত কিশোৰৰ বাবে বিহাৰ বৰ্তমান কিমান উৰ্বৰা ক্ষেত্ৰ হৈ আছে সেয়াহে কিন্তু মন কৰিবলগীয়া। প্ৰশান্ত কিশোৰে ধাৰণা কৰিছে যে বিহাৰ তেওঁৰ বাবে বৰ্তমান উৰ্বৰা ক্ষেত্ৰ হৈ আছে। 2014ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰা যি নিৰ্বাচনী ৰণকৌশল যুগুত কৰিব লাগিছিলে তাৰ সকলো দিশেই প্ৰশান্ত কিশোৰে কৰি আহিছিলে। কিন্তু তাৰ পিছত তেওঁ 2017ৰ বিহাৰ বিধানসভা নিৰ্বাচনৰ সময়ত মহাজোঁট বন্ধনৰ হৈ যিদৰে কৌশল ৰচনা কৰিছিলে, সেই মহাজোঁট বন্ধনে চমকপ্ৰদ সফলতা লাভ কৰিছিলে। নীতিশ কুমাৰক প্ৰধান মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে যিদৰে তেওঁ আগবঢ়াই নিয়াৰ চেষ্টা কৰিছিলে, তাৰ ফলত বিহাৰৰ অদিয়ে গদিয়ে নীতিশ কুমাৰৰ শ্লোগান জনপ্ৰিয় হৈ পৰিছিলে। সেই শ্লোগান পৰ্যন্ত সকলো কথাই কিন্তু প্ৰশান্ত কিশোৰে কৈছিলে। মহাজোঁট বন্ধনৰ সফলতাৰ আঁৰৰ অন্যতম প্ৰধান ব্যক্তি আছিলে নীতিশ কুমাৰ। চৰকাৰ গঠনৰ পিছতেই নীতিশ কুমাৰে মুখ্যমন্ত্ৰীৰ উপদেষ্টা পদ দাবী বিচাৰিছিলে, তাক দিবলৈ অস্বীকাৰ নীতিশ কুমাৰৰ উপদেষ্টা পদ বিচাৰিছিলে প্ৰশান্ত কিশোৰে, তাক দিবলৈ অস্বীকাৰ কৰিলে নীতিশ কুমাৰে। তাৰ পিছৰ পৰা নীতিশ কুমাৰৰ সৈতে প্ৰশান্ত কিশোৰৰ দূৰত্ব বাঢ়িলে আৰু তাৰ পিছৰ পৰা প্ৰশান্ত কিশোৰ নীতিশ কুমাৰৰ পৰা আঁতৰি আহিল। তাৰ পিছৰ পৰ্যায়ক্ৰমে সকলো খবৰে আমি জানো কোন দলৰ হৈ তেওঁ কোন ৰাজ্য নিৰ্বাচনত কাম কৰিছে। কিন্তু 2017ৰ নিৰ্বাচনৰ সময়ত তেওঁ বিহাৰৰ ৰাজনীতিত যিদৰে কাম কৰিছিলে, 2019ৰ লোকসভা নিৰ্বাচনৰ সময়তো তেওঁ সমীক্ষা আদি চলাইছে। আৰু বিহাৰ বৰ্তমান তেওঁৰ কাৰণে বিভিন্ন দিশৰ পৰা উৰ্বৰা ক্ষেত্ৰ হ'ব বুলি প্ৰশান্ত কিশোৰে ধাৰণা কৰিব পাৰে। তেওঁ কৰিব পাৰে বিশ্লেষকসকলৰ ধাৰণা, তেওঁ কি কৰিছে সেয়া কোনেও নাজানে। কিন্তু কিয় বিহাৰ উৰ্বৰা ক্ষেত্ৰ হ'ব পাৰে? বিহাৰৰ ৰাজনীতিৰ কেইটামান বিশেষ দিশ আছে। কাৰণ প্ৰশান্ত কিশোৰ নিজেও ভোজপুৰী বেল্টত জন্মগ্ৰহণ কৰা সন্তান। বিহাৰৰ ৰাজনীতি, বিহাৰৰ জাত পাত, বিকাশ, উন্নয়ন, এই পৰা আৰম্ভ কৰি সকলো আৱেগিক ইছ্যুৰ লগত প্ৰশান্ত কিশোৰ ওতঃপ্ৰোতভাৱে সম্পৃক্ত হৈ আছে। তাৰ লগতে বিহাৰৰ ৰাজনীতিৰ আমি যদি অতীতলৈ চাওঁ, তাৰ কিছু ধাৰা আছে যি ধাৰা অতি সম্প্ৰতি নাইকিয়া হৈ আছে। এটা শূন্যতা আছে বিহাৰৰ ৰাজনীতিত।
সেই শূন্যতা কোনে পূরণ করব সেই শূন্যতা পূরাবর কারণে প্রশান্ত কিশোরে বিহারত সংসদীয় রাজনীতি আরম্ভ করব খুঁজিছে নেকি বিহারত সদায় দুই মেরু বিশিষ্ট রাজনীতি থাকে বিহারত কেতিয়াও এজন নেতাই দপ্তপাই থাকিব নরে নীতিশ কুমার সতের বছর ধরে মুখ্যমন্ত্রী হয়ে আছে লালু প্রসাদ যাদব বিহারের ডাঙর নেতা যথেষ্ট শক্তিশালী নেতা কিন্তু এতিয়া বিভিন্ন গোচর শারীরিক রোগ ব্যাধিয়ে প্রায় ক্লান্ত করে তুলিছে লালু প্রসাদ যাদবর অবর্তমান নীতিশ কুমারের সমান্তরাল নেতা বিহারত কোন এই মুহূর্তত কোনো নাই যদিও যাওয়া বিধানসভা নির্বাচন নতুন প্রতিশ্রুতিরে তেজস্বী যাদবে বিজেপি আর জনতা দল সংযুক্ত প্রত্যাহ্বান জানাবল সক্ষম হয়েও জিকি জিকিও হারি যাবলগিয়া পর্যায়লৈ আহিবলগিয়া হল তৎসত্ত্বেও নীতিশ কুমারের বিকল্প হিসেবে তেজস্বী যাদব উদ্ভাসী উঠা নাই লালু প্রসাদ যাদব দৃশ্যপটর আঁতরি গেছে তেজস্বীয়ে সেই স্থান লোবরা নাই কেবল নীতিশ কুমার আছে কিন্তু ইতিহাসে কয় যে বিহারত এজন নেতাই কেতিয়াও আধিপত্য বিস্তার করব নয় সেই কারণে বিহারের রাজনীতিক বিকল্প নেতার সদায় সন্ধান চলে আর প্রশান্ত কিশোরে সেই শূন্যতা পূরাবর কারণে হয়তো কৌশল যুগুত করে নিয়েছে তার বিহারের বিহারের জনগাঁথনির জনসংখ্যা দেখা যায় যে 57% ভোটার 25 বছরের তলর আছে যুবশক্তি হিসাবে বিহারত সর্বাধিক যুবশক্তি আছে এই যুবশক্তির মাজত প্রশান্ত কিশোরে নতুন আশা নতুন উদ্যম নতুন সপন লৈ আগবহার পরিকল্পনা করার সম্ভাবনা আছে বিশেষকে যুব ভোটারকে অন্যতম আকর্ষণ করবর কারণে বহু কৌশল লোবেন কারণ 57% জনসংখ্যা 25 বছর নিম্নর যুবক যুবতী আছে তার সমান্তরালভাবে আমি যদি চাও বিহারের রাজনীতিত রাষ্ট্রীয় রাজনীতিত বিহার অতি গুরুত্বপূর্ণ বিহারত 40 লোকসভা আসন আছে আর 16 রাজ্যসভার আসন আছে অর্থাৎ দিল্লির রাজনীতির পথ পরিবর্তনত বিহারেও গুরুত্বপূর্ণ ভূমিকা পালন করে থাকে কেবল এআই নে ইতিহাসে কি কয় দেশত হওয়া পরিবর্তন বহু ক্ষেত্রে দেখা যায় বিহারের পর আরম্ভ হয়েছিল ইন্দিরা গান্ধীর জরুরীকালীন সময়ত জয়প্রকাশ নারায়ণের আন্দোলন জয়প্রকাশ নারায়ণের আন্দোলনে ভারতবর্ষত যে নতুন জোয়ার আনিছিল রাজনৈতিক আর মতাদর্শগত পরিবর্তনের যে বাতাবরণ গড়ি তুলিছিল সেয়াও আরম্ভ হয়েছিল বিহারের পর লালু প্রসাদ যাদবর সামাজিক ন্যায়ের রাজনৈতিক আন্দোলন আরম্ভ হয়েছিল বিহারের পর অর্থাৎ বিহারে রাষ্ট্রীয় রাজনীতিত নতুন দিকের সূচনা করেছে বাতকটিয়ার ভূমিকা লৈছে হয়তো প্রশান্ত কিশোরে ভাবিছে বিহারের জড়িয়তে বিহারত রাজনীতি আরম্ভ করে ভারতীয় রাজনীতিত এক নতুন অধ্যায়ের সূচনা করবলে সক্ষম হব এই সকল দিকের পর বিহারক বাছনি করে লৈছে আর ইঙ্গিত দিয়ার দরে যদি সুশাসনক আধার হিসাবে রাজনৈতিক দল গঠন করে তার কারণে বিহার কারণে গৃহরাজ্য আর বিহারের রাজনীতিত প্রবেশ হব পারে যদি প্রশান্ত কিশোরের প্রবেশ হয় সেই ক্ষতি জনতা দল সংযুক্ত হবনে সেই ক্ষতি রাষ্ট্রীয় জনতা দলের হব নে বিজেপির কি ক্ষতি হব তার কারণে আমি অপেক্ষা করব কিন্তু প্রশান্ত কিশোরে বিহারত সংসদীয় রাজনীতি আরম্ভ করবলে সাজু হয়েছে ধন্যবাদ।